ৰীতি নিয়ম বাদ দি ইলেকশ্যনত যেতিয়া হাৰা থাকেই

পিঠিত মাৰিলে কি হব মোৰ লাভাৰ কেকৰি মৰামগিলা বুকুত আছে দিলত আছে কেকৰিৱেশ নিষেধ আৰু যদি তই কেকৰিক এখন ঘৰত আনা তেতিয়া হলে মই কালিৰ কেকৰিক মই আনিমেই আর শুন দরকার হলি বেলেগকে সরু পাতি খাম নহলি ইটার ভাতাত কাম করি খাম লাগে দিন হাজিরা করি খাম তথাপিও তাক আনিমে কি কলি আনবি ঠিক আছে মোকো চাইলো তই কেন কে কে ক্রিক এখান ঘর ছিয়া করো আনি মুখ চিনি পো নাই হয় তু খাটি আর তাই পিঠি মই কস দিয়া মা জান করি জি করা করবি মুটুতে কেকরি তোর হব হবো হবোই কলি মোৰ বোৱাৰী হব ঐ কৰ মোৰ বোৱাৰী তেন্তে তাই বোৱাৰী হৈ ময়ো একবাৰ চাই লম হয় তহঁতক শেষ কৰিম নহয় আজি জোনালীৰ বিয়া কিছু সময় পিছত বৰজাতি আহি জোনালী ঘৰ পাবলৈ এপাক যাব নেকি তই যে কথাবোৰ ক তেতিয়া যদি মই জোনালী ঘৰলৈ যাওঁ মাছে মঙহে খোৱাৰ উপৰিও জোনালীৰ এগালমান দুখ লগা কথাও মই হজম কৰিব লাগিব হয়তো জোনালীৰ বিয়াৰ কথাটো শুনাৰ পৰা কিমান দিন যে হ'ল আপোনাৰ সেই ধেমেলি কথাবোৰ নুশুনাই হ'লোঁ হয় সময়ে মানুহবোৰক এনেকৈয়ে সলনি কৰি পেলাই বুজিছ দৰা সাজি সিহঁতৰ ঘৰলৈ যোৱা মোৰহে কথা আছিল কিন্তু আজিয়ে চাচোন ক'ৰ অচিনাকি মানুহ এজন হোমৰ জুইৰ আগত তাইৰ লগত বহি থাকিব আপুনি এইবোৰ কথা ভাবি নিজকে কষ্ট নিদিবচোন মইনো ক'ত নিজকে কষ্ট দিছোঁ মইতো বেলেগ ডেকা ল'ৰাৰ নিচিনা তাইৰ বিয়া দিনাখন মদ পানী খাই তেজেদি ফালি থকা নাই নে মই দুমহলীয়া বিল্ডিঙৰ পৰা জাপ মাৰিছোঁ তই নিজেই কচোন তথাপিও আপোনাৰ মাথাৰে কয় কিদৰে আপুনি দুখবোৰ বুকুত ৰাখি আজি মোৰ লগত কথা পাতি আছে কিন্তু তাইক মই ভালপোৱা কথাবোৰ খুলি খোৱা নাছিলোঁ যদিও তাইক নিজৰ কৰিবলৈ মোৰ বৰ মন আছিলোঁ কিন্তু ভয় লাগিল যদি তাইক মই বিয়া কৰাই মোৰ পুৰণি সংসাৰখনৰ কথা পাহৰি পেলাওঁ তেতিয়া কি হ'ব টেনশ্যন দা মোৰো কিন্তু চকু পানী ওলাব এতিয়া আইতোৱে যে পৃথিৱীৰ ৰংবোৰে দেখা নাই আৰু পেং লৈ ঘূৰি ফুৰা বাপুকণে খোজেই কাঢ়ি পোৱা নাই আজিলৈকে সিহঁতৰ বাৰু কম দুখ নে বহুত দিন হ'ল মোৰ এটা দুখ আছে টেনশ্যন এটা যেন মোৰ এযোৰ জোতাও নাই কিন্তু যেতিয়াই বাপুকনক দেখিলোঁ মোৰ সকলোবোৰ দুখ নাইকিয়া হৈ গ'ল যেন জোতা পিন্ধিবলৈ এটা যেন দুখন ভৰিয়েই নাই টকা সকলোবোৰ টকা বুজিছ সকলো টকাৰ খেল এই দৰ্জিবোৰ এটা এটা মস্ত মহ খেল চাৰ্টে পেণ্টে পকেটবোৰ চিলাই দি সেই টকা ৰাখিবলৈ এটা নিৰ্দিষ্ট ঠাই বনাই দিম আৰু এই উদং পকেটবোৰে কেতিয়াবা আমাৰ সংসাৰখনতো দুৰ্গতি আনে বুজিছ বেইমানি কৰি টকা ঘটিবলৈ মোৰো মন যায় হাতত এটা গ'ল্ড ফ্লেগ লাইট ডিঙিত ডিঙিত মোটা এডাল সোণৰ চিন এ চি গাড়ীৰ পৰা নামিম আৰু গোটেই বস্তুতে হাং কামা লগাই দিম তোৰ কথাবোৰো বেলেগো বুলি মোৰ নিচিনা ওখ হোৱা তই গোটেই গুৱাহাটীখনকে কিনি পেলালিহেন পাইছো জোনালেই কইনাৰ হাজেৰে যে তাই কিমান বিয়াৰ চিঠিখনো সেইদিনা পুৰি পেলালো তাইৰ বিয়াৰ হোমৰ জুইকুৰা জ্বলা যেন লাগিছে টেনশ্যন দাতে

মানুহ নেদেখা নিচিনাকে যে চাই আছ নহয় মানে নমস্কাৰী মই যে তোমাক মাজে মাজে গেন্দে নামৰ লৰাটো কথা কৈ থাকো এইটোয়ে হয় বহুত কথা কহি

বাই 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 মা কসম কি বি ব্যবস্থা লিডিস কারেন্ট খুরিপূর্ব বাইছি মুরহে কামনা জিটা বাইছিল হিয়া পোলাই গেল এখন মোর কপাল নহৈ সুটাল হি ডেনজারং কমাস্তুর পেন্সার স্কুলরে মাস্টার হি অকো মাস্টার আজি কিবা অকো হিকায় মাইনাসে করে না প্লাসে করেবা ঠিক নাই হা দামিনী উই দামিনী টেনশ্যনৰ বিৰুদ্ধে আজি বহোৱা এই বিচাৰখন নতুনকৈ উঠি অহা আমাৰ গাঁওবুঢ়া ডাঙৰীয়া চিন্তাৰাম খলি হৈ দেৱে মই পিছে সকলো কথা মৰমীৰ পৰা শুনিলো টেনশ্যন তোৰ কি ক'ব লগা আছে ক মৰমী বাইদেৱে মোৰ ওপৰত যিবোৰ অভিযোগ দিছে সেইবোৰ একেকৈ সঁচা সেইবোৰ কাম মই কিয় কৰি আছো

মোৰ মা অজাতি আছিল বাবে গাঁৱৰ মানুহে আমাক এঘৰীয়া কৰি ৰাখিছিল যাৰ বাবে মা দেউতাই থুপোৱাৰ সময়তো কোনো গাঁৱৰ মানুহে মোক সহায় কৰা নাছিল মোৰ এতিয়া এইবোৰ কথা মনত পৰিলে হোকে খুন্দা মাই ধৰে অ' মাইদেউ তেতিয়া মই এটা কথা অনুভৱ কৰিছিলোঁ এই স্বাৰ্থপৰ সমাজখনত জীয়াই থাকিবলৈ হ'লে মই নিজেও স্বাৰ্থপৰ হ'বলৈ আহিলোঁ সেইকাৰণে মই নিজৰ গাঁওখনেৰি অচিনাকি জেগালৈ গুচি আহিলোঁ আৰু তাতে মই জীৱন যুঁজ আৰম্ভ কৰিলোঁ মই ভাবিছিলোঁ মোৰ দৰে অনাথ ল'ৰা ছোৱালীৰ কাৰণে এখন ঘৰ লাগে য'ত হিংসাৰ সলনি থাকে মৰম অভিমানৰ সলনি থাকে আৱেগ য'ত সমাজে বনাই লোৱা কোনো নিয়মেই নাথাকিব তাৰপিছতেই মই এখন সংসাৰ আৰম্ভ কৰিলোঁ সেৱা বিদায় মোৰ অনাথ আশ্ৰমখনৰ নাম আশ্ৰমখনৰ কথা আপোনালোক সকলোৱে জানে যদিও হয়তো নাজানে সেইখন মোৰেই আশ্ৰম বুলি নোকোৱাৰো কাৰণ আছে মই কাৰো পুতৌ পাত্ৰ হ'ব নিবিচাৰোঁ মা দেউতা ঢুকাওতে যিবোৰ দুখ পুহি ৰাখিছিলোঁ সেই পুতৌবোৰে সেইবোৰ দুখ কেতিয়াও আঁতৰাব নোৱাৰে চৰকাৰৰ ফালৰ পৰা চেক আহে ধৰি লালোঁ বিছ হেজাৰ টকা তাৰে মাজৰ দালালিটোক দিব লাগে পাঁচ হেজাৰ টকা লগতে আৰু বহুত মানুহক দিব লাগে কমিশ্যন গতিকে ভাবিলোঁ ময়ো বেইমানি কৰিয়েই টকাবোৰ ঘটিব লাগিব নহ'লে চৰকাৰৰ ফালৰ পৰা অহা বস্তু পাম পাম বুলি আশা কৰি থাকোঁতে মোৰ সংসাৰখন লঘোনে ভোকে মৰিব ধানমণিক ফুটপাথত দেখিছিলোঁ সৰু ল'ৰা এন্ধাৰত খোজ কঢ়াৰ দৰে কাৰোবাৰ সহায় বিচাৰি আছিল মই তাৰ ওচৰলৈ গৈহে গম পালোঁ সি যে অন্ধ এতিয়া মোৰ আশ্ৰমতে থাকে বৰ মৰম লগা ল'ৰাহি তাক দেখিলে মোৰ বৰ দুখ লাগে আৰু দুজন আছে পুতুকণ আৰু বৰষা বৰ অকৰা খুৱাই নিদিলে নিজে খাবই নোৱাৰে আৰু বহুতো আছে তেনেকুৱা বাপুকণ ধনকণ মইনা সমীৰণ ইত্যাদি আৰু এইখনেই হ'ল মোৰ সংসাৰ যাৰ বাবে মই কষ্ট কৰোঁ যাৰ বাবে মই মানুহক ঠগোঁ যাৰ বাবে মই মানুহক মাৰিবলৈ ভয় নকৰোঁ একমাত্ৰ মোৰ সংসাৰখন পোহপাল দিবৰ বাবেই মোৰ ভৱিষ্যতৰ কথা মই নিজে চিন্তাই কৰা নাই কেৱল ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যত উজ্জ্বল কৰিব পাৰিলেই মই ধন্য হ'ম কাৰণ সিহঁত ন সূৰ্যৰ দৰে এটা এটা আমাৰ দেশৰ ভৱিষ্যত সিহঁতক শিক্ষা দীক্ষা দি এজন এজন দেশৰ ভৱিষ্যত কৰি তোলাটোৱেই মোৰ পৰম কৰ্তব্য ভগৱানৰ ওচৰত মোৰ এটাই প্ৰাৰ্থনা তেওঁ যেন মোৰ মনৰ আশাবোৰ ভূৰ কৰি দিয়ে এতিয়া আপোনালোকে কওক মোক কি শাস্তি দিব বিচাৰে তই এনে কাম কৰা বুলি জানলি মই ৰাইজৰ আগত মই ভবাই নাছিলো ভাগিন তই যে তলে তলে ইমান ভকে মাতা কৰি আছা এই মই আছো খাপ তই আকৌ চিন্তাই কৰিব নালাগে ৰ মিছা মিছি মায়ে মানুহটোক কষ্ট দিলে হ'ব মাইদেউ আৰু ৰাইজ আপোনালোকে কৈছে যেতিয়া মই একো চিন্তা নকৰোঁ মোৰ জীৱনত কিছুমান সপোন আছিল সেই সপোনবোৰ নিজে পূৰণ কৰিব নোৱাৰিলে যদিও মোৰ ল'ৰা ছোৱালীখিনিৰ সপোন পূৰা কৰিব লাগে কাৰণ সিহঁতৰ সপোনবোৰেই মোৰ সপোন বাই তোমাৰ আশ্ৰমে যাতাম আছে তুমি কৰ তাৰ মতে আমি যদি আমাক ক'বা যাব পাৰিম হ'ব হ'ব মোৰ বৰ ভাল লাগিলে আপোনালোকে যেতিয়া মোক সহায় কৰিব এতিয়া মই অকলে নাই আপোনালোক সকলোৱে আছে গতিকে এতিয়া মই আশ্ৰমৰ কামতে অলপতে বাহিৰলৈ যাম গতিকে আপোনালোকে মোৰ ল'ৰা ছোৱালীখিনি চাব মোৰ মানে আপোনালোকৰে ল'ৰা ছোৱালী আৰু তাৰপৰা আহি আপোনালোকক লগ পামেই আৰু গতিকে মনৰ আশা যাতে পূৰ হয় এতিয়া আগৰ কথাবোৰ লৈ মোৰ পাহৰি নাযাব

মা কষ্ট মার এনেকাটা বস্তু আছো দেখা পাগলা হয়ে যাবি সকু তো শুন মা মসেন চকু তো ভালকে দে নাচাবি কিন্তু সাইছা নাকি হাঁচাবি ইটো বহুত বস্তু আছে এটা মই

আগতে মই সৰুতে ব্যৱহাৰ কৰিছিলো নহয় আদৰ কল্লা ঠিকেই নাই মা কচোন চালমা তই আজি মোক ইমান ডাঙৰ কথা কব পৰা হলে বুকুত কুঠাৰ মাৰি দিলি হব দে অখনৰ কান্দা কাটি কৰ্তা লাগব নাই গম পাইছো মই কান্দি লাভ নাই মোৰ চকুৰ পানী যে পানী নহয় আইরন মিক্স থাকা বলি ভাবা তোই হবো রে আর ওখানে কান্না কাটি করবি না কই নিকে কান্না না নে বিশে হ্যাঁ মা কসু পাহুরি গিসলু আরটা বুষ্টং শূন্য হময় সাকি এন ছুটুক লাগিয়ে মা কসু সালমা বুড়িয়া লাগু না আমি যে বিয়া হম আমার ঘরে কি দুনিয়া তিনটা প্রাণী হম না কি ভাল লাগবে তিনটা প্রাণী হ্যাঁ কি তিনটা প্রাণী আর কে আছে তোর ঘরে নহয় তুমি মই আছো আৰু আমাৰ ৰিচা খান আছে নহয় ইটো প্ৰাণী নহল নেকি একো বুজি নাপায় মোৰ ৰাতু